পাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। মানে আজি আমাৰ কলেজত এক্সাম আছে, গতিকে বহুতে সুধি থাকে যে মই কি কলেজত পঢ়ি আছোঁ বা মোৰ ঘৰ ক'ত, এই সকলোখিনি ভিডিঅ'টোত গম পাব। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, বৰ্তমান এইটো টেষ্টত আছোঁ, মই গাটো ধুই লওঁ, ইনফৰ্ম কৰি আছোঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। গা ধোৱাৰ আগতে মোৰ একবাৰ টেবুলখন চাই লওক, কি ধুনীয়া হৈছে টেবুলখন চাওক, একদম আলু বস্তা ঢালি দিলে যেনেকুৱা অৱস্থা সেনেকুৱা হৈছে, চাই লওক। আৰু প্লিজ বোৰ্ডখন ভৰাই লওঁ, ভৰাই লৈ গাটো ধুই আপোনালোকক লগ পাই আছোঁ। গা চা ধুই ৰেডি হৈ গ'লোঁ, মানে ইউনিফৰ্ম ড্ৰেছ পিন্ধিলোঁ। এতিয়া অলপমান কিবা খাম, খাই মানে অলপ দেৰি হৈ গ'ল, 12 বাজিলে অলৰেডি। গতিকে বাইকত বেছি টাইম নালাগে, ভাতকেইটা খাওঁ তাৰপিছত যাওঁ। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকক। এই আমাৰ গাঁৱৰ ৰাস্তা হয় বজালী জিলাৰ পাঠশালাৰ পৰা প্ৰায় 7 কিলোমিটাৰমান আঁতৰত আমাৰ গাঁওখন অৱস্থিত। আমাৰ গাঁওখনৰ নাম পুথিমাৰী। যিসকলে বজালী জিলাৰ হয়তো পুথিমাৰী গাঁওখন চিনি পায়ে। আৰু পুথিমাৰীৰ পৰা পটাচাৰ কলেজখন কিমান দূৰ গতিকে আপোনালোকে গোটেই জানেই যে প্ৰায় 15 কিলোমিটাৰমান হ'ব। গতিকে ভিডিঅ'টো স্কিপ নকৰিব, চাই থাকক। এই থানখন আপোনালোকে চিনি পায়নে? কেন্দুগুৰিৰ পৰা 1 কিলোমিটাৰমান আঁতৰত, মানে এই থানখনৰ নাম দলগোসাঁই থান। এইখনত মানে সদায় মই এটা সেৱা কৰি যাওঁ আৰু আজিও এটা সেৱা কৰিলোঁ। আৰু গাইজ, মই ক্লাছ 10 এইখন স্কুলতে পঢ়িছিলোঁ। এইখন কালিঘাটৰ এখন স্কুল আছে, এইখন স্কুল লক্ষ্মীনাথ বেজবৰুৱা স্কুল, এইখনত পঢ়িছিলোঁ মই। বৰ্তমান পাঠশালা আহি পালোঁ আৰু পাঠশালাৰ পৰা বেছি দূৰ নহয়, পাঠশালাৰ পৰা আমাৰ কলেজখন প্ৰায় 5 কিলোমিটাৰমান হ'ব। গতিকে ভিডিঅ'টো চাই থাকক। ফাইনেলি আমি কলেজ আহি পালোঁ আৰু মোৰ লগত আছে দুজন আয়া। দুজন কিবা এটা কৈ দিয়া হাই। গতিকে আমি কলেজখন দেখুৱাই আছোঁ, চাই থাকক আপোনালোকে। এইখনেই হৈছে বজালী জিলাৰ পাটাচাৰকুছিত অন্তৰ্গত নিৰ্মলহালী মহাবিদ্যালয়। আৰু এই মহাবিদ্যালয়খনত বছৰে প্ৰায় 3000মান ল'ৰা ছোৱালীৰ আগমন ঘটে। আমি কলেজৰ ভিতৰত আহি পালোঁ আৰু আমাৰ লগত আছে এয়া কিংকৰ ডিপাৰ্টমেণ্টৰ ল'ৰাকেইটা, আমাৰ ডিপাৰ্টমেণ্টটো দেখাই দি আছোঁ। এইটোৱে হৈছে আমাৰ মৰমৰ অসম বিভাগ। আৰু মোৰ সৰুৰ পৰাই মন আছিল যে অসমীয়া বিভাগত মেজৰলৈ ডিগ্ৰীটো কমপ্লিট কৰিম। আৰু প্ৰত্যেক কলেজৰ ল'ৰা ছোৱালীৰে নিজৰ বিভাগটো দ্বিতীয়খন ঘৰৰ সদৃশ। এয়া আমাৰ মহাবিদ্যালয়ৰ গ্ৰন্থাগাৰ আৰু গ্ৰন্থাগাৰৰ পৰা আমি বহুতে লাভান্বিত হৈছোঁ। ইয়াৰ পৰা কিতাপ নি আমি পঢ়িব পাৰোঁ। গ্ৰন্থাগাৰৰ ওচৰতে এইবিলাক আমাৰ ৰুম, ইয়াতে আমাক ক্লাছ কৰা হয়। আমি এতিয়া প্ৰেক্ষাগৃহত আছোঁ, মানে ইয়াত মানে ফাংচন চানচন বা ফেচা চেচা হ'লে ইয়াত কৰা হয়। মই প্ৰেক্ষাগৃহটো দেখাই দিছোঁ, আপোনালোকে চাওক। এয়াই আমাৰ কলেজৰ বিশাল প্ৰেক্ষাগৃহ আৰু এই প্ৰেক্ষাগৃহটোৰ নাম ভূপেন হাজৰিকা প্ৰেক্ষাগৃহ। প্ৰেক্ষাগৃহৰ ওচৰত এয়া আমাৰ ডিপাৰ্টমেণ্টসমূহ। ডিপাৰ্টমেণ্টসমূহৰ ওচৰতে এয়া নতুনকৈ বিল্ডিং এটা বনাইছে, বিল্ডিংটো প্ৰায় সম্পূৰ্ণ হৈছে আৰু সেয়া আমাৰ প্ৰেক্ষাগৃহ। এক্সাম আৰম্ভ হ'বলৈ আৰু বেছি পৰা নাই, গতিকে ভিডিঅ'টো বেছি দীঘলে নকৰোঁ আৰু অলপ দেখুৱাই আছোঁ, গতিকে ভিডিঅ'টো স্কিপ নকৰিব। মই দ্বিতীয় ষণ্মাসিকৰ এইবাৰ ফাইনেল দি আছোঁ আৰু এয়া আমাৰ অসমীয়া বিভাগৰ সকলো ল'ৰা ছোৱালী। আচল কথা হ'ল মোৰ মানে ভিডিঅ' কৰিবলৈ লাজ লাগে, লগৰজনক ভিডিঅ' কৰিবলৈ দিছিলোঁ। গতিকে এক্সামটো লিখি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। মানে আমাৰ এক্সাম আছিল ৰুমৰ ভিতৰত গ'লে সেইবাবে ভিডিঅ' কৰা নহ'ল। এইবিলাক এইখন হৈছে আমাৰ মহাবিদ্যালয়ৰ কেণ্টিং আৰু এক্সাম পিছবেলে থকাৰ বাবে কেণ্টিংখন বন্ধ কৰিলে। এক্সাম দি ওলাই এনেকৈ গছত উঠি বন্ধুৰ সৈতে আমলখি খোৱাৰ মজা কেনেকুৱা হয়তো নিশ্চয় আপোনালোকে অনুভৱ কৰিব পাৰিছে। আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব।